নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2021 বৰ্ষত মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয়বাৰৰ ফাইনেল পৰীক্ষা দিবলৈ সাজু হৈছিল, এইসকল ছাত্ৰ-ছাত্ৰীৰ পৰীক্ষা বাতিল হৈছে যদিও, কিন্তু এতিয়া আহিছে ৰিজাল্টৰ প্ৰক্ৰিয়া। কেনেকৈ দিয়া হ'ব ছাত্ৰ-ছাত্ৰীসকলৰ ৰিজাল্ট, আৰু 10টা স্থানত কোনো শীৰ্ষস্থান থাকিব নে নাথাকিব, হবিহে গাইডলাইনছখিনি প্ৰকাশ কৰিছে। গতিকে সকলো ছাত্ৰ-ছাত্ৰীয়ে মনোযোগেৰে চাই যাবা। এতিয়া নৱম শ্ৰেণীৰ নম্বৰৰ পৰা ভিত্তি কৰি দিয়া হ'ব মূল মূল্য, নাথাকে কোনো 10টা শীৰ্ষস্থান, অৰ্থাৎ টপাৰ লিষ্ট যিটো থাকে 10টা দিয়া থাকে, ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড এনেকৈ কোনো স্থান নাথাকে। আৰু মেট্ৰিকৰ ফলাফল উচ্চ পৰ্যায়ৰ বৈঠকত গুৰুত্বপূৰ্ণ এই সিদ্ধান্ত গ্ৰহণ কৰিছে। কৈছে কোভিড সৃষ্টিৰ পৰিবহৰ বাবে মেট্ৰিক পৰীক্ষা বাতিল কৰাৰ পাছত ইয়াৰ ফলাফলৰ ফৰ্মুলাক লৈ সৃষ্টি হৈছে উদ্বিগ্নতা। 4,00,000 শিক্ষাৰ্থীৰ মূল্যায়নৰ ক্ষেত্ৰত বিবেচনা কৰিবলগীয়া তথ্য আৰু বিষয়সমূহ নিৰ্ধাৰণৰ বাবে আজি অনুষ্ঠিত হয় উচ্চস্তৰীয় কমিটিৰ এখন গুৰুত্বপূৰ্ণ বৈঠক। আৰু প্ৰায় 8 ঘণ্টা জোৰা বৈঠকৰ অন্তত এই উচ্চস্তৰীয় কমিটিখনে গ্ৰহণ কৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। এই অনুসৰি সেই অনুসৰি নৱম শ্ৰেণীত অনুষ্ঠিত হোৱা পৰীক্ষাসমূহকে মূল ভিত্তি হিচাপে লৈ ফলাফল গণনা কৰাৰ পোষকতা কৰিছে এই উচ্চস্তৰীয় কমিটিখনে। আৰু প্ৰাপ্ত তথ্য অনুসৰি নৱম শ্ৰেণীত অনুষ্ঠিত হোৱা গোট পৰীক্ষা, ছয়মাহিলী পৰীক্ষা আৰু বছৰেকীয়া পৰীক্ষাত শিক্ষাৰ্থীসকলে লাভ কৰা নম্বৰ বিবেচনা কৰা হ'ব। আৰু মেট্ৰিক পৰীক্ষাৰ ফলাফলৰ ক্ষেত্ৰত দশম শ্ৰেণীত অনুষ্ঠিত পৰীক্ষাসমূহৰ নম্বৰৰ বিবেচনালৈ আহিব যদিও উচ্চস্তৰীয় কমিটিখনে নৱম শ্ৰেণীৰ পৰীক্ষাকে মূল ভিত্তি হিচাপে ল'বলৈ এক প্ৰকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। জানিব পৰা মতে কোভিডৰ সংক্ৰমণৰ বাবে বিগত বৰ্ষত বহু বিদ্যালয় অনুষ্ঠিত কৰিব পৰা নাছিল দশম শ্ৰেণীৰ প্ৰি টেষ্টৰ লগতে গোট পৰীক্ষা। সেয়ে নৱম শ্ৰেণীৰ পৰীক্ষাসমূহ যিহেতু সকলো শিক্ষাৰ্থীয়ে অৱতীৰ্ণ হৈছিল, তাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্তত কমিটিখনে গ্ৰহণ কৰিছে। তদুপৰি বিগত বৰ্ষত মেট্ৰিকত উত্তীৰ্ণ হোৱা প্ৰায় 1.8 লাখ শিক্ষাৰ্থীৰ বিষয়টো গভীৰভাৱে বিবেচনা কৰিবলগা হৈছে উচ্চস্তৰীয় কমিটিখনে। যিহেতু মেট্ৰিকত উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীসকলে পুনৰ দশম শ্ৰেণীৰ গোট পৰীক্ষা, ছয়মাহিলী পৰীক্ষা অথবা প্ৰি টেষ্টত অৱতীৰ্ণ হোৱাৰ কোনো প্ৰয়োজন নাই, সেয়ে তেওঁলোকৰ ক্ষেত্ৰত নৱম শ্ৰেণীৰ পৰীক্ষাৰ নম্বৰ এটা সিদ্ধান্তত উপনীত হ'ব পাৰিব আৰু অসম মাধ্যমিক শিক্ষা সংসদৰ সেৱাবৰে এনেদৰে জনাইছে। এনে বিভিন্ন দিশ পৰ্যালোচনা কৰি আজি কমিটিখনে নৱম শ্ৰেণীৰ পৰীক্ষাসমূহে মূল ভিত্তি হিচাপে লোৱাৰ বিষয়টো বিবেচনা কৰিছে। ইতিমধ্যে সেৱাৰ তৰফৰ পৰা বিদ্যালয় পৰিদৰ্শকৰ সংশ্লিষ্ট জিলাসমূহৰ তথ্য প্ৰেৰণ কৰিবলৈ নিৰ্দেশনা জাৰি কৰিছে। এই তথ্য লাভ কৰাৰ পাছত কমিটিখনে অহা শুক্ৰবাৰৰ ভিতৰত ৰাজ্য চৰকাৰক মেট্ৰিক পৰীক্ষাৰ মূল্যায়নৰ প্ৰতিবেদন দাখিল কৰাৰ সম্ভাৱনা আছে। উল্লেখযোগ্য যে কোভিডৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে কেইবাটাও ছাত্ৰ সংগঠন, শিক্ষা সংগঠন আৰু সংশ্লিষ্ট বিভাগসমূহৰ বিষয়ৰ সৈতে এক আলোচনাত মিলিত হোৱাৰ পাছত যোৱা 18 জুনত উচ্চ আৰু উচ্চ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা বাতিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ইয়াৰ পাছতে দুয়োটা পৰীক্ষাৰ মূল্যায়নৰ বাবে ফৰ্মুলা উদ্ভাৱন কৰিবলৈ দুয়োখন উচ্চস্তৰীয় কমিটি গঠন কৰা হৈছে। আৰু মেট্ৰিক পৰীক্ষাৰ মূল্যায়নৰ বাবে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য ডক্টৰ আলোক বৰগোহাঁইৰ নেতৃত্বত এখন 9 জনীয়া কমিটি গঠন কৰা হৈছিল। এই কমিটিখনত চেপাৰ অধ্যক্ষ, শিক্ষা বিভাগৰ উপ সচিব, কামৰূপ মহানগৰ জিলাৰ বিদ্যালয়ৰ পৰিদৰ্শক, কাছখনা উচ্চতৰ মাধ্যমিকৰ বিদ্যালয়ৰ অধ্যক্ষ, জৰাগুৰি উচ্চতৰ মাধ্যমিকৰ বিদ্যালয়ৰ অধ্যক্ষ, কামৰূপ একাডেমীৰ অধ্যক্ষ মহিৰাম হাজৰিকা উচ্চতৰ মাধ্যমিকৰ অধ্যক্ষ সদস্য হিচাপে দায়িত্ব দিয়া হৈছে। তদুপৰি আহ্বায়ক হিচাপে দায়িত্ব দিয়া হৈছিল সেৱাৰ সচিবক। ইফালে বুধবাৰে 28 জন সদস্যৰ উপস্থিতি ডক্টৰ আলোক বৰ্ধকৰ অধ্যক্ষতাত সেৱাৰ কাৰ্যালয়ত বৈঠকত অনুষ্ঠিত হয়। আৰু অৱশ্যে কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰিলে বহু বিষয়ত এতিয়াও একমত হ'ব পৰা নাই কমিটিখন। সেয়ে কাইলৈ পুনৰ বৈঠকত মিলিত হ'ব উচ্চস্তৰীয় কমিটিখন। কাইলৈ অনুষ্ঠিত হ'বলগীয়া বৈঠকত মেট্ৰিক পৰীক্ষাৰ মূল্যায়ন সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত চিলমোহৰ মাৰিব উচ্চস্তৰীয় কমিটিখনে। তদুপৰি বিভিন্ন ৰাজ্যত বৰ্ডৰ পৰীক্ষাসমূহৰ মূল্যায়নৰ বাবে লোৱা ফৰ্মুলা অসমৰ ক্ষেত্ৰত বিবেচনা কৰাৰ সম্ভাৱনা আছে কমিটিখনৰ। উল্লেখযোগ্য যে এবাৰ মেট্ৰিকত পূৰ্বৰ দৰে নাথাকিব 10টা শীৰ্ষস্থানৰ ব্যৱস্থা। আজিৰ বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰিছে কমিটিখনে, যাতে কোনো শিক্ষাৰ্থীৰ প্ৰকৃত ন্যায়লাভৰ পৰা বঞ্চিত নহয় তাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ইফালে আজিৰ বৈঠকত উপস্থিত থকা কেইবাগৰাকী সদস্য তেওঁলোকৰ বিভিন্ন দল, সংগঠন, বিদ্যালয় পৰিদৰ্শক, অভিভাৱকৰ সৈতে আলোচনাৰ ভিত্তিত প্ৰস্তুত কৰা প্ৰতিবেদন দাখিল কৰিছে।